বান্ধকবি এশ চৌব্বিছ কমলাত ধনিয়া শাকত এশ পঁয়ত্ৰিছ গুড মৰ্ণিং সকলোকে স্বাগতম জনা আৰম্ভ কৰিব লৈছোঁ আজিৰ এই মোৰ ব্লগটো যোৱাকালো গ'লোঁ ই এছ আই হস্পিটেলত ৰাজ আৰু মই মৰমে স্কুলতে আছিলে আৰু স্কুল ছুটী হোৱাৰ সময়তে ঠিক আমি আহি পাইছোঁ লগতে মৰমকো লৈ আহিছোঁ আৰু আজি আমাৰ ব্লাড টেষ্ট আছে ৰাজ আৰু মোৰ ৰাজৰ দাঁতৰ অলপ প্ৰব্লেম হৈ আছে আপোনালোকক কৈছোঁ মই তো সেইটোৰ কাৰণে ব্লাড টেষ্ট দিছে আৰু মোৰো মোৰো ব্লাড টেষ্ট আছে থাইৰডৰ কাৰণে তো সেয়ে মই ৰেডি হৈ লৈছোঁ ৰেইনক'ট পিন্ধি লৈছোঁ মৰময় ৰাজ কাৰণ কিয় বৰষুণটো জানেই ইয়াতেও বৰষুণ মানে আহিয়ে আছে বহুত বেছি জৰুকি নহ'লেও ঝিপঝিপকৈ বৰষুণ আহি আছে সেয়ে পিন্ধি লৈছোঁ তিনিওজনে ৰেইনক'ট আৰু লগতে মই কাগজবোৰ ঠিক কৰি লৈছোঁ পানী যাতে নোসোমায় পূৰা মানে এই কৰি লৈছোঁ কিন্তু কি হ'ব আগৰ যিটো ফাইল আছিলে সেই ফাইলটোত যদি মই লওঁ নহয় এইখন বেগত মানে চেইনডাল মাৰিব নোৱাৰি সেই পলিথিনটোতে সোমাই লৈ পেলাই মই ৰেডি কৰি লৈছোঁ বেগখন আৰু এই এই ফাইলটোৰে কথা কৈছোঁ এই ফাইলটো বহুত দীঘল হয় আচলতে মৰম অঁ আহা কিয় কৈছা হা এইটো উঠাই লোৱা প্লাষ্টিকটো প্লাষ্টিকটো আৰু এয়া চাইছেনে আমাৰ ঘৰৰ আগফালৰ এইখিনি ইমান পানী এনি টাইম পানীয়ে হৈ থাকে তো আমি অলপমান ছাইডেৰে যাওঁ আৰু এইখিনি যে দেখা পাইছে ইয়াতে মই ৰাতি বাচন ধোওঁ বা ৰাতিপুৱা কেতিয়াবা বাচন ধোওঁ আৰু সেইটো ঘৰ দেখা পাইছেনে ক'লা প্লাষ্টিক দিয়া আছে সিহঁতৰ মানুহজন ঢুকাইছে তো সিহঁতৰ মানে কাচখন যে কেনেকৈ খেদাব সিহঁতেহে মানে জানে আৰু পিছফালে গোটেই পানী উঠিছে একো কাপোৰ ধুব নোৱাৰে কিবা কৰিব নোৱাৰে বিয়া এখন হ'লে যেনে তেনে খেদাব পাৰি কিন্তু শুদ্ধ হৈ ঘৰখন শুদ্ধ কৰাটো কিমান ডাঙৰ কথা গোটেইবোৰ কাপোৰ কানি ধুব লাগে কেনেকৈ কৰিছে বাৰু সিহঁতেহে জানে আৰু তো সেইকাৰণে সিহঁতৰ ঘৰত কোৱাটাৰত পানী উঠিছে কাৰণে এই কোৱাৰ্টাৰটো আছে ন এই কোৱাৰ্টাৰটোত আমাৰ অপজিটৰ এজনে মানে লৈছে লৈছে যদিও সিহঁতে ঘৰৰ মানে সোমোৱা নাই অলপ কিবা কালাৰ চালাৰ কৰিব কিবাকিবি কৰিব কাম অলপ বাকী আছে সেয়ে এইখিনি কৰাৰ পিছত সোমাব গতিকে এই কোৱাটাৰটো এনেই আছে যেতিয়া সেই বাইদেউজনে যিজন মানুহ ঢুকাইছে সিহঁতৰ ঘৰৰ ঘৰৰ মানুহে এই কোৱাৰ্টাৰটো দুই দুই তিনিদিনৰ কাৰণে লৈছে ইয়াতেই ধোৱা পখলা কৰি আছে কাপোৰ কানি পানী চানী জমাই ৰাখিছে ভিতৰত কাপোৰ শুকাইছে বৰষুণৰটো আৰু শেষ নাই বৰষুণ আহিয়ে আছে ভাগ্য ভাল সিহঁতৰ অম্বুবাচী এই সিহঁতৰ মানে কাজখন নপৰিলে যেনে তেনে মানে হৈ যাব আৰু মো যে এই মুৰ্গীবোৰ আছে ন আমার নহয় কিন্তু দেই আমার ঘৰৰ অপোজিটর সিহঁতৰ হতর এই মুৰ্গীবোৰ তো ভাত তাত অলপমান পৰে এনে তো পিছফালে পিছফালে পেলাই দিওঁ কিন্তু বাকি অলপ অলপচল ভাত মুৰ্গীবোৰে আহি পেলাই খাই দিয়ে চাই ভালো লাগে ইমান মুরগি আর আছিলে কিন্তু ইমান ঠাইৰ আমবোৰ আমি না বহুত পৰিছিলে কিন্তু আমি খোৱা নাই

ফেমিলি আহিলোঁ আৰু ৰাইজেও ব্লাড টেষ্ট কৰিলে আৰু ময়ো কৰিলোঁ ব্লাড টেষ্ট মোৰ থাইৰডৰ আৰু ৰাজৰ দাঁতৰ অলপ প্ৰব্লেম হৈ আছে দাঁতটো উঠাব লাগিব তো সেইটো কাৰণে ব্লাড টেষ্ট দিছিলে আৰু সেই ব্লাড টেষ্টটো কৰিলে একেলগত আমি দুজনে কৰি কৰিলোঁ অহাকালি ৰিপৰ্ট দিব আৰু ৰিপ'ৰ্ট আনিব ময়ে যাম কাৰণ ৰিপ'ৰ্ট আনিব গৈ লাভ নাই ৰাজকটো এণ্টিবায়টিক টেবলেট হয়তো দিয়ে এদিনৰ কাৰণে মৰমকো দেখালোঁ মৰমৰ চেকআপটো কৰি আনিলোঁ এনে ঠিকেই আছে বুলি কৈছে চ' কিন্তু ভালেখিনি মেডিচিন দিছে মই দেখাই দিছোঁ এইখিনিতে দিছে আইৰণৰ আইৰণ দিছে আৰু এইটো কফ চিৰাপ দিছে আৰু চৰি এইটো কপ চিৰাপ দিছে আৰু এইটো ভিটামিন জ্বৰৰ দিছে এইটো জ্বৰ হ'লে খুৱাব দিছে আৰু এইটো ভিটামিন দিছে আৰু গেছৰ টেবলেট দিছে এইটো এইটো এতিয়া খুৱাব দিয়া নাই কেতিয়াবা মানে কেতিয়াবা যদি মানে পেট বিষায় গেছৰ কাৰণে তেতিয়া খুৱাব দিছে খালী পেটত আৰু এই দুটা দিছে ক্ৰিমিৰ কাৰণে আজি এটা খুৱাব দিছে ৰাতি ভাত খোৱাৰ পিছত আৰু চৈধ্য দিন পিছত আৰু এটা খুৱাব দিছে हफ्ता लिखा डे वे फर्टीन लिखा गलो मेडिन एक दो तीन चार पाँच छः सात आठ মোরে এই কাপড়ের পোলা দেখা পাইছে না এই মই োলা আসল নতুন কাপুর আছে তাতে মানে পিন্ধা নতুন কাপড় মেখলা চাদর তো এইবিল বেলেগক দিয়ে ইচ্ছা নাই আৰু যোৱাকালি লৈ যাম বুলি কৈছিলোঁ কিন্তু ৰাজে কৈছিল ইমান বৰষুণত মই গাড়ী ৰখাই ৰখাই বোলে ভিটাৰীক এইবিলাক দিব নোৱাৰোঁ অহাকালি লৈ যাব কিন্তু আজিতো বৃহস্পতিবাৰ আছিলে তো আজিওতো ৰাজৰ লগতে গৈছোঁ ক'ত নোৱাৰোঁ এই কৰিব তো সেইটো কাৰণে এনেকৈ অহাকালি যে আকৌ যাম মই বেলতলা তেতিয়া মই এই টোপোলাটো লৈ যাম ৰাস্তাত মই ভিটাৰী পালে দি দিম পালে মানে কি পাওঁৱেই আৰু ত' তেতিয়া মই দি দিম আৰু মৰমে স্কুলৰ চৰি হস্পিটেলৰ পৰা আহি পঢ়ি আছে কিতাপ হয়নে মৰম পৰীক্ষা আহিছে ন পঢ়িবতো লাগিবই ত পঢ়ি আছে আৰু মই বনাই আছোঁ ভাত ভাতৰ তেনেকৈ কথা এটা কথা ভিটামিন চি থকা বস্তুবোৰ কি কি জানেনে ৰ'ব মই দেখাইছোঁ এইকেইটা হ'ল আপোনালোকক কৈ আছো বন্ধাকবিত এশ চৌব্বিছ কমলাত আঠষষ্ঠি ধনিয়া ধনিয়া শাকত এশ পঁয়ত্ৰিছ কেৰেলাত আঠাশী ছজনাত ঊলকিত পঞ্চল্লিশ মূলাত এশ বক ফুলত এশ ঊনসত্তৰ কেঁচা জলকীয়াত এশ এঘাৰ আমি আমলখিটো বেছিকে খাব লাগে আমলখি আৰু বকফুল বৰা সজি পেলাই মা এতিয়া নুফুল আজি মই আনিলোঁ চবজি একেবাৰে নাছিলে ঘৰত তো আজি গৈছে কিবা কিবি চব্জি লৈ যাবা তুমি তিনিআলিৰ পৰা কিন্তু তিনিআলিত নহয় চব্জি মই তিনিআলিত বুলি নহয় চবতেই দাম বাঢ়িছে আৰু আমাৰ ইয়াততো ক'বই নালাগে এবাৰ মানে সুধিলোঁ মই ভাতকেৰেলাৰ কেনেকৈ দাম কিলৰ তো ক'লে কি ছিক্সটি বুলি ক'লে তো মই ভাবিলোঁ ভাতকেৰেলাৰ ইমান দাম নে সেইফাললৈকে যাওঁ অকণমান পাম চাগৈ কিন্তু মইতো আৰু এইবিলাক নিকিনো নাজানো তাৰমানে আৰু ৰাজকো মই নুসোধোঁ যে কিমানকৈ আনিলে কি তো ছিক্সটি বুলি কোৱাৰ কাৰণে মই ইফালে গুচি আহিলোঁ গুচি আহি পেলাই বেলেগ দোকানত মানে অলপ আগুৱাই আহি পেলাই সুধি আছোঁ চব্জি দোকানত এইখনত সুধোঁ এইট্টি সেইখনত সুধোঁ এইট্টি সেইখনত সুধোঁ এইট্টি মই ভাবিলোঁ এইদৰে মই কি কাম ভুল কাম কৰিলোঁ মই তাতেই ল'ব লাগিছিলে তো সেয়ে মই বেছি আনিব নোৱাৰিলোঁ আচলতে মই চব্জি তব্জি আনিবলৈ মই নোৱাৰোঁৱেই মই ইমান দাম দি পেলাই মই নিজে কিনিব নোৱাৰোঁ ৰাজে আনে সেইটো খাওঁ তেতিয়া মোৰ ইমান এটা হেৰি নালাগে কিন্তু নিজে যেতিয়া মই আনিব যাওঁ ইমান দাম নোৱাৰোঁ দেই নলওঁ তেনেকৈ মই গুচি আহোঁ মই দেখাবিছোঁ ৰ'ব চাওক মই তিয়ঁহ লৈ আহিছোঁ এইটো ছিক্সটিকে আনিছোঁ বেছি মানে নানিলোঁ আৰু চব্জি আৰু ৰাজে কিন্তু অলপ ক'ব যে কি বোলে তোমাক চব্জি তব্জি কিনিব দিলে নিকিনা আৰু এয়া আনিছোঁ মানিমুনি এইটো ডাঙৰটো হয় ভাত খাব পাৰিম তো এইটো আনিছোঁ আৰু এইটো আনিছোঁ বাছ এতিয়া মই বহাই আছোঁ ভাত মৰমৰ সাতাইছ তাৰিখৰ পৰা পৰীক্ষা আৰু আপোনালোকক মই যি দুপৰীয়া ভিডিঅ'টো বনালোঁ সেইটোতে মানে এই কৰিলোঁ আৰু বনোৱা নাই কোনো নাই মানে দুজনে ভাত পানী খাই পেলাই শুলোঁ শুই পেলাই উঠিলোঁ উঠি মই চাহ খালোঁ আৰু মৰমেও মেগী খালে আজি হয়নে আৰু এতিয়া পঢ়ি আছে পঢ়ি আছে আৰু মই আচলতে ভিডিঅ'টো ক্ল'জ কৰিব লাগে তো সেয়ে মই ভিডিঅ'টো বনালোঁ আমি ভিডিঅ'টো শেষ শেষ কৰিব সামৰণি মাৰিব লৈছোঁ সেয়েহে আপোনালোকে যদি ভিডিঅ'টো চাই ভাল লাগে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব বেলাইকনটো প্ৰেছ কৰি দিব আৰু লগতে ফেচবুক পেজটোত যদি আমাৰ চাই আছে হ'লে ফ'ল' কৰিব লাগিব আৰু লগতে শ্বেয়াৰ কৰিব তো আজিলৈকে বাই বাই